हाय बंधु बान्धवीসকল वेलकम जनाइছোঁ অনলি মেডিচিন ইউটিউব চেনেললৈ মই ফজলৰ কৰি বন্ধুসকল মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আজিৰ টপিকটো হ'ল গ্ৰিলিনটাছ সিৰাপ। গ্ৰিলিনটাছ সিৰাপ কি বেমাৰত আমি খাব পাৰোঁ বা ইয়াৰ খোৱাৰ নিয়ম কি, ইয়াৰ সাইড ইফেক্ট কি বা কিমান দামত পাম, আমি সকলো তথ্য আমি জানিবলৈ চেষ্টা কৰিম বা জানিম। বন্ধুসকল গ্ৰিলিনটাছ সিৰাপ এইটো এটা কাহৰ সিৰাপ হয়, কাহৰ কাৰণে অত্যন্ত ভাল সিৰাপ হয়। এই ভিডিঅ'খন মই আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধৱীসকলে নতুন নতুন মোৰ চেনেলখন চাই আছে বা ভিডিঅ'খন চাই আছে সেই বন্ধু বান্ধৱীসকলে মই ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ, কিয়নো নতুন নতুন ভিডিঅ' নতুন নতুন ঔষধৰ বিষয়ে আপোনালোকে আপডেট পাই থাকিব বা নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব বা ঔষধৰ বিষয়ে জানিব পাৰিব। বন্ধুসকল এতিয়া মই ভিডিঅ'খন আৰম্ভ কৰিব লৈছোঁ। গ্ৰিলিনটাছ সিৰাপ এটা কাহৰ সিৰাপ হয়, অত্যন্ত ভাল সিৰাপ হয়। এতিয়া আমি জানিম এই সিৰাপটো কোনটো কোম্পানী বনাইছে। এইটো STP ফাৰ্মাচিউটিকেলছ প্ৰাইভেট লিমিটেড বনাইছে। এইটো 100 ml সিৰাপত আহে। এইটো এটা কাঁচৰ বটলত আহিব, প্লাষ্টিকৰ বটল নহয়, কাঁচৰ বটল হয়। এতিয়া আমি জানিম কি কম্পজিশ্যন বনোৱা হৈছে। বন্ধুসকল এইটো 4টা কম্পজিশ্যন দিয়া আছে। ইয়াতে দিয়া আছে ডেক্সট্ৰমেথাৰ্বিন হাইড্ৰব্ৰমাইড, ক্ল'ৰফিনামাইন মালিয়েট, গুৱাফিনাইচিন এণ্ড ইমোনিয়াম ক্ল'ৰাইড সিৰাপ। অৰ্থাৎ এই 4টা কম্পজিশ্যনেৰে এই সিৰাপটো বনোৱা হৈছে। এতিয়া আমি চাম কিমান পৰিমাণৰ দিয়া আছে। ইয়াতে পাৰ 5 ml ডেক্সট্ৰমেথাৰ্বিন হাইড্ৰব্ৰমাইড দিয়া আছে 5 mg, ক্ল'ৰফিনামাইন মালিয়েট দিয়া আছে 2.5 mg, গুৱাফিনাইচিন দিয়া আছে 50 mg আৰু এমোনিয়াম ক্ল'ৰাইড দিয়া আছে 60 mg। এই 4টা কম্পজিশ্যনে এই সিৰাপটো বনোৱা আছে। বন্ধুসকল এতিয়া আমি জানিম এই সিৰাপটো কি বেমাৰত আমি খাব পাৰোঁ। নহ'লে এইটো এটা আগতে ক'লোঁ কাহৰ সিৰাপ হয়। এই সিৰাপটো আপুনি কাহ বহুত ধৰণৰ কাহ হ'ব পাৰে, যেনে আপোনাৰ এলাৰ্জেটিক কাহ বা কিছুমান মানুহৰ গলটো খজুৱাই থাকে, কাহটো ওলাই আছে এইটো, বা কিছুমান মানুহ কাহতে বুকুখন বিষাই যায়, গলটো বিষাই যায়, গলটো জ্বলি থাকে বা এনেকুৱাও দেখা যায় যে কফবিলাক ওলাই থাকে। সেই ক্ষেত্ৰতো এই সিৰাপটো কাম কৰে। শুকান কাহ বা কাহটো যেতিয়া ওলাই থাকে সেই ক্ষেত্ৰতো এই সিৰাপটো ভাল কাম কৰে। বা কিছুমান মানুহ দেখা যায় কাহৰ লগত নাকেৰে পানী বৈ থাকে, নাকটো বন্ধ হৈ যায়, বা কিছুমান মানুহৰ দেখা যায় চকুখন পূৰা লাল হৈ যায়, মূৰখন বিষাই থাকে, অত্যন্ত চৰ্দি লাগে বা গল খজুতি হয়। কিছুমান এনেকুৱাও দেখা যায় ৰাতি হোৱাৰ লগে লগে কাহটো বাঢ়ি যায়, অত্যন্ত কাহ হয় যে গোটেই ৰাতি শুব নোৱাৰে। সেই ক্ষেত্ৰতো এই গ্ৰিলিনটাছ কফ সিৰাপটো অত্যন্ত ভাল কাম কৰে। বন্ধুসকল আৰু এটা হয়তো বহুত পেচেণ্ট দেখা যায় বহুত ধৰণৰ কফ সিৰাপ খাই আছে, 4-5টা কফ সিৰাপ খোৱাৰ পিছতো ভাল হোৱা নাই। সেইবোৰ পেচেণ্টক আপুনি গ্ৰিলিনটাছ কফ সিৰাপটো দিয়ক বা গ্ৰিলিনটাছ কফ সিৰাপটো আপোনালোকে লওক। নিশ্চয় আপোনালোকে এইটো যদি খায় আপুনি অতি সোনকালে কাহৰ পৰা পৰিত্ৰাণ পাব বা ভাল পাব। বন্ধুসকল আমি এতিয়া জানিম গ্ৰিলিনটাছ সিৰাপ খোৱাৰ নিয়ম কি। এই সিৰাপটো সৰু ল'ৰা ছোৱালীয়ে খাব পাৰে বা ডাঙৰ মানুহো খাব পাৰে। আপুনি ডাঙৰ মানুহৰ ক্ষেত্ৰত, এডাল্ট মানুহৰ ক্ষেত্ৰত 10 ml কৰি দিনত 3বাৰ দিব খোৱাৰ পিছত, অৰ্থাৎ 2 চামুচ কৰি দিনত 3বাৰ খোৱাৰ পিছত। আৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপুনি 10 বছৰৰ তলৰ ল'ৰা ছোৱালীক নিদিয়াটো ভাল। ডাঙৰ 10 বছৰৰ ওপৰৰ ল'ৰা ছোৱালী আপুনি দিব 5 ml কৰি দিনত 3বাৰ দিব, খোৱাৰ পিছত দিব। আৰু এই ঔষধটো খোৱাৰ পিছত বা যিকোনো ধৰণৰ কফ সিৰাপ খোৱাৰ পিছত 15-20 মিনিটমান পানী খাব নালাগে, কিয়নো পানী খালে কাহৰ সিৰাপটো বা ঔষধটো ভাল কাম নকৰে বা ৰেজাল্ট ভাল দেখা নাযায়। সেইবাবে আপোনালোকে এই সিৰাপটো খোৱাৰ পিছত 15-20 মিনিটমান পানী নাখাব। বন্ধুসকল গ্ৰিলিনটাছ সিৰাপ কাহৰ কাৰণে অত্যন্ত ভাল সিৰাপ হয়, অত্যন্ত পুৰণা সিৰাপ হয়। যিবোৰ বন্ধু বান্ধৱীসকল বা যিবোৰ পেচেণ্টৰ এনেকুৱা প্ৰব্লেম পাইছে নিশ্চয় আপোনালোকে গ্ৰিলিনটাছ কফ সিৰাপ ল'ব। এতিয়া আমি জানিম এই সিৰাপটোৰ ছাইড ইফেক্ট কি। এই সিৰাপটোৰ ছাইড ইফেক্ট এনেকুৱা ধৰণৰ ছাইড ইফেক্ট নাই যদিও এই সিৰাপটো খোৱাৰ পিছত মানুহৰ টোপনিৰ ভাৱটো বেছি আহিব পাৰে বা কিছুমান মানুহৰ অত্যন্ত কমজুৰি লাগে, গাটো কঁপি থাকে বা যদি বমি ভাৱ হয় বা এলাৰ্জেটিক কিবা প্ৰব্লেম দেখা পায় নিশ্চয় এবাৰ ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত কণ্টিনিউ কৰিব। বন্ধুসকল এই সিৰাপটো ডক্টৰৰ যি অনুপাতে দিয়ে সেই অনুপাতে আপুনি খাব, তাতকৈ বেছি নাখাব, কিয়নো এইটো অনুপাততকৈ যদি আপুনি বেছি খায় আপোনাৰ গাটো কঁপিব বা টোপনি ভাৱটো বেছি হ'ব। গতিকে আপোনালোকে ডক্টৰৰ পৰামৰ্শ মতে আপোনালোকে সিৰাপটো ল'ব। বন্ধুসকল এই সিৰাপটো
ড্ৰাইভ এই খোৱাৰ পিছত ড্ৰাইভ নকৰাটো ভাল, কিয়নো টোপনিৰ পৰিমাণ যিহেতু বেছি হয়, গতিকে ঔষধটো খোৱাৰ পিছত ড্ৰাইভ নকৰাটো ভাল। এতিয়া আমি জানিম এই চিৰাপটো আমি কিমান দামত পাওঁ। বন্ধুসকল, গ্লিডেণ্টা চিৰাপ এইটো আপুনি 100 ml আহে, এইটো 126 টকাত পাব। 126 টকাত আপুনি এই চিৰাপটো পাব। এইটো 6/2022 বনোৱা হয় আৰু 5/2024 এক্সপায়াৰ হ'ব। গতিকে 126 টকাত আপুনি অনলাইন বা অফলাইন দুটা মাৰ্কেটতে পাব, যাৰ যেনেকুৱা সুবিধা আপোনালোকে নিশ্চয় ল'ব। আৰু এই গ্লিডেণ্টা চিৰাপৰ বিষয়ে যদি আপোনালোকে কিবা জানিবলগীয়া আছে, নিশ্চয় কমেণ্টছ বক্সত কমেণ্টছ কৰিব। লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইখিনি কৈ আজিৰ ভিডিঅ'খন মই শেষ কৰিছোঁ। থেংক ইউ, ধন্যবাদ।